নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ ৰূপম সামথিং ইউটিউব চেনেললৈ। আজি মই আপোনালোকক দেখুৱাম মোবাইলত আপুনি কেনেকৈ হোৱাটছএপ ষ্টেটাছ ভিডিঅ' বনাব পাৰি। তো জানিবলৈ হ'লে প্লিজ ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো প্ৰথমতে আপোনালোকে প্লে ষ্টৰত গৈ কাইনমাষ্টাৰ নামৰ এপ এটা ডাউনলোড কৰি ল'ব লাগিব। মই ডাউনলোড কৰি অ'পেন কৰি লৈছোঁ। এতিয়া চাই থাকক ভিডিঅ'টো মই আপোনালোকক এডিট কৰি দেখুৱাই আছোঁ। প্লাছ বাটন, এমটি প্ৰজেক্ট, মিডিয়া, বেকগ্ৰাউণ্ড, পিংক কালাৰ চুজ কৰিলোঁ। এতিয়া মই এডজাষ্ট কৰি ল'ম কিমান ছেকেণ্ড মোক লাগে, গতিকে আপুনিও আপোনালোকৰ ইচ্ছামতে চুজ কৰি ল'ব। এতিয়া মই গান বিচাৰিম। মই অসমীয়া গান দীপৰ বিলতে চুজ কৰিম। এতিয়া আমি গানটো এডজাষ্ট কৰি ল'ম। যোনখিনি আমাৰ ভোকেলৰ পাৰ্টখিনি আছে সেইখিনি আমি চুজ কৰি ল'ম। গতিকে সেইটো আপোনালোকে এডজাষ্ট কৰি ল'ব লাগিব ট্ৰিম কৰি পেলাই। তো এইখিনি পাৰ্টত আমাৰ মানে ভোকেলখিনি আছে, গতিকে আমি এইখিনি চুজ কৰি ল'লোঁ। এতিয়া আমি লিৰিক্স লিখিম, টেক্সট লিখিম। মই ইয়াতে অসমীয়া ফন্ট ডাউনলোড কৰি লৈছোঁ, গতিকে আপোনালোকক দেখুৱাম বেলেগ ভিডিঅ'ত। এইটো ভিডিঅ'ত জাষ্ট এনে আপোনালোকে চাই লওক কেনেকৈ মানে ভিডিঅ' এডিট কৰিব পাৰি বা কেনেকৈ ভিডিঅ' এডিট কৰা হয়। গতিকে মই ফন্টটো এইটো চুজ কৰি ল'লোঁ। এতিয়া এনিমেশ্যন দিম। এতিয়া এই যে হৈ গৈছে আমাৰ দীপৰ বিলতে। ইয়াৰ পিছত জাকৈ মাৰোঁতে সেইখিনি লিৰিক্স আমি লিখিম। জাকৈ মাৰোঁতে, অ'কে। এনিমেশ্যন ছিলেক্ট কৰিম। যিকোনো বহুত ধৰণৰ এনিমেশ্যন পাব আপোনালোকে, আৰু ফন্ট বহুত ধৰণৰ থাকিব। সেইটো আপোনালোকে ছিলেক্ট কৰি ল'ব নিজৰ ইচ্ছামতে, নিজৰ ইচ্ছা অনুযায়ী। গতিকে জাকৈ মাৰোঁতে হ'ল, এইবাৰ হ'ব জোকে ধৰোঁতে। গতিকে লিখিম জোকে ধৰোঁতে, অ'কে। ফেড কেন ৱেভ, জোকে ধৰোঁতে, এইবাৰ হৈ গৈছে। তাৰপিছত মাতিছিলি মোক, এইবাৰ লিখিম মাতিছিলি মোক, মাতিছিলি মোক। মই ইয়াতে বেছি ফন্ট ইউজ কৰা নাই, আৰু ইফালে মই কালাৰটোও চেঞ্জ কৰা নাই। মই জাষ্ট এনে আপোনালোকক দেখুৱাই দিছোঁ যে কেনেকৈ মানে ভিডিঅ'টো নাইবা লিৰিক্সটো এডিট কৰা হয়। গতিকে আৰু ইয়াতে বহুতোখিনি অপশ্যন আপোনালোকে পাব। যিকোনো ফন্ট নাইবা যিকোনো ষ্টাইল, যিকোনো এনিমেশ্যন, বহুতখিনি ইয়াতে এডিট ইফেক্ট আছে। গতিকে আপোনালোকে সেইবোৰ ইউজ কৰিব পাৰিব। মই ইয়াত জাষ্ট চিম্পলি আপোনালোকক দেখুৱাই দিছোঁ কেনেকৈ মানে এডজাষ্ট কৰিব লাগে লিৰিক্স আৰু ভোকেলখিনি। গতিকে এনেকৈয়ে। তো এতিয়া মই আৰু ষ্টিকাৰ এড কৰিম। লিৰিক্সখিনি হৈ গ'ল, এতিয়া মই ষ্টিকাৰখিনি এড কৰিম। ষ্টিকাৰ এড কৰিবলৈ হ'লে আপোনালোকক ষ্টিকাৰটো আগতে ডাউনলোড কৰি ল'ব লাগিব। মই ইয়াতে ডাউনলোড কৰি লৈছোঁ PNG ভাৰ্চন। আপোনালোকক দেখুৱাম বাৰু PNG ভাৰ্চন ষ্টিকাৰ কেনেকৈ ডাউনলোড কৰিব পাৰি, নাইবা যিকোনো এটা ফটো আপোনালোকে কেনেকৈ PNG বনাব পাৰে। গতিকে সেইবোৰ ভিডিঅ' মোৰ চেনেলত আহি থাকিব। এইটো মোৰ চেনেলৰ ফাৰ্ষ্ট ভিডিঅ' হয়, গতিকে আশা কৰোঁ আপোনালোকক ভাল লাগিব, আৰু এনেকৈ আপোনালোকক ভিডিঅ' দি যাম। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব নাপাহৰিব। গতিকে মই আজি প্ৰথম ভিডিঅ'টো এটা জাষ্ট হোৱাটছএপ ষ্টেটাছ ভিডিঅ' বনাই দেখুৱালোঁ আপোনালোকক, বা দেখুৱাই আছোঁ। গতিকে চাই থাকক, ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া মই ষ্টিকাৰখিনি এড কৰি আছোঁ। গতিকে ষ্টিকাৰ আৰু লিৰিক্সখিনি একেই হৈ গ'ল, গতিকে মই ছাইড কৰি দিলোঁ। এতিয়া আৰু লাষ্ট পাৰ্টখিনি, যিকোনো মই ষ্টিকাৰখিনি মানে মেটচ কৰা নাই, জাষ্ট দি দিছোঁ যিকোনো এটা ষ্টিকাৰ। গতিকে আপোনালোকে বেয়া নাপাব। আপোনালোকক জাষ্ট দেখুৱাইছোঁহে কেনেকুৱা মানে ভিডিঅ'টো এডিট কৰিব লাগে। তো এতিয়া লাষ্ট পাৰ্ট, এইটো ষ্টিকাৰ আৰু লিৰিক্সটো একেলগে হৈ গ'ল, ছাইড কৰি দিলোঁ। এতিয়া হৈ গ'ল। এতিয়া আমি ছেভ কৰিবলৈ হ'লে এবাৰ প্লে কৰি দেখুৱালোঁ আপোনাক, চাওক এনেকুৱা হ'ব ভিডিঅ'টো। তাৰপিছত ছেভ কৰিবলৈ হ'লে এইটোত ক্লিক কৰিব লাগিব, তাৰপিছত আৰু ভিডিঅ'ত ক্লিক কৰিব লাগে, তাৰপিছত শ্বেয়াৰ। তাৰপিছত আপোনালোকে নিজৰ ইচ্ছামতে ইয়াতে ফুল HD, HD, কোৱাড HD আপোনালোকে ছিলেক্ট কৰিব পাৰিব। মই ইয়াতে ফুল HD ছিলেক্ট কৰিলোঁ। গতিকে মোৰ এক্সপৰ্টিং হৈ আছে। গতিকে এক্সপৰ্ট কমপ্লিট হোৱাৰ পিছত ভিডিঅ'টো হৈ যাব।
তো ফ্ৰেণ্ডছ এনেকৈ আপোনালোকে হোৱাটছএপ ষ্টেটাছ ভিডিঅ' বনাব পাৰে তো যদিহে ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যদি কিবা সুধিব লগা থাকে তেনেহ'লে কমেণ্ট কৰি সুধিব ধন্যবাদ